বানপানীৰ সতৰ্কতা। বানপানীৰ সময়ত জিলা প্ৰশাসনে বাছনি কৰি দিয়া ওখ ঠাইত আশ্ৰয় লওক। সকলো অত্যাৱশ্যকীয় নথি পত্ৰ প্লাষ্টিকৰ মোনাত নিৰাপদে ৰাখক। পৰিষ্কাৰ খোৱা পানীৰ বাবে জনস্বাস্থ্য কাৰিকৰী বিভাগ অন্যান্য বিভাগৰ সহায় লৈ দমকল ওখকৈ নিৰ্মাণ কৰক। পৰিষ্কাৰ খোৱা পানীৰ বাবে স্থানীয় প্ৰশাসন জনস্বাস্থ্য কাৰিকৰী বিভাগৰ লগত যোগাযোগ কৰক। বানপানীত ডুবি থকা ট্ৰান্সফৰ্মাৰ, বৈদ্যুতিক খুঁটা আদিৰ পৰা সাৱধানে থাকক। বান আক্ৰান্ত এলেকাত নাসাঁতুৰিব। বাঢ়নী পানীত শিশু অথবা ল'ৰা ছোৱালীক খেলিবলৈ নিদিব। বানপানীৰ সময়ত নৈ বা বোৱতী সুঁতি পাৰ হ'বলৈ চেষ্টা নকৰিব। বানপানীৰ সময়ত স্থানীয় বানপীড়িত সমিতি, গাঁওবুঢ়া আৰু চক্ৰ বিষয়াৰ লগত যোগাযোগ কৰক। যিকোনো জৰুৰীকালীন সহায়ৰ বাবে ডায়েল কৰক ৰাজ্যিক জৰুৰীকালীন নম্বৰ 0361-2237-219 অথবা 0940-104-4617 আৰু টোল ফ্ৰী নম্বৰ 1070 অথবা 1079 আৰু জিলা জৰুৰীকালীন নম্বৰ 1077।